কাইলৰ পৰা দেশজুৰি কৰোনাৰ টিকাকৰণ প্ৰথমে ভেকচিন দিয়া হ'ব কোভিড যোদ্ধাক 33খন জিলাত দিয়া হ'ব কোভিড ভেকচিন দেখৰ সর্বমুঠ 3600 কেন্দ্ৰ টিকাকৰণৰ কাৰ্যসূচী কাইলৈ প্ৰধানমন্ত্ৰীয়ে আৰম্ভ কৰিব এই কাৰ্যসূচী কাইলৈ ৰাতিপুৱা 10:30 প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব ভেকচিন ভিডিঅ' কনফাৰেন্স যোগে প্ৰধানমন্ত্ৰীয়ে আৰম্ভ কৰিব অভিযান প্ৰথম দিনটোতে প্ৰতি কেন্দ্ৰত 100 হিতাধিকাৰীৰ টিকাকৰণ হ'ব GMCH তেজপুৰ আৰু নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ কেন্দ্ৰত পুনপটীয়াকৈ প্ৰধানমন্ত্ৰীয়ে কাইলৈ ভেকচিন দিয়াৰ শুভাৰম্ভণি যোগাযোগত থাকিব আৰু আমি এই মুহূৰ্তত জনাই আছো কাইলৈৰ পৰা দেশজুৰি কৰোনাৰ টিকাকৰণ প্ৰথমে ভেকচিন দিয়া হ'ব কোভিড যোদ্ধাক 33খন জিলাত দিয়া হ'ব কোভিড ভেকচিন দেখৰ সর্বমুঠ 3600 কেন্দ্ৰত টিকাকৰণৰ কাৰ্যসূচী কাইলৈ প্ৰধানমন্ত্ৰীয়ে আৰম্ভ কৰিব এই কাৰ্যসূচী কাইলৈ ৰাতিপুৱা 10:30 প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিব ভেকচিন ভিডিঅ কনফাৰেন্স যোগে প্ৰধানমন্ত্ৰীয়ে আৰম্ভ কৰিব অভিযান প্ৰথম দিনটোতে প্ৰতি কেন্দ্ৰত 100 হিতাধিকাৰীৰ টিকাকৰণ হ'ব GMCH তেজপুৰ আৰু নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ কেন্দ্ৰত পুনপটীয়াকৈ প্ৰধানমন্ত্ৰীয়ে কাইলৈ ভেকচিন দিয়াৰ শুভাৰম্ভণি যোগাযোগত থাকিব দেশজুৰি কৰোনাৰ টিকাকৰণ প্ৰথমে ভেকচিন দিয়া হ'ব কোভিড যোদ্ধাক 33খন জিলাত দিয়া হ'ব কোভিড ভেকচিন দেখৰ সর্বমুঠ 3600 কেন্দ্ৰত টিকাকৰণৰ কাৰ্যসূচী কাইলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰম্ভ কৰিব এই কাৰ্যসূচী কাইলৈ ৰাতিপুৱা 10:30 প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিব ভেকচিন ভিডিঅ' কনফাৰেন্স যোগে প্ৰধানমন্ত্ৰী আৰম্ভ কৰিব অভিযান প্ৰথম দিনটোতে প্ৰতি কেন্দ্ৰত 100 হিতাধিকাৰীৰ টিকাকৰণ হ'ব GMCH তেজপুৰ নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ কেন্দ্ৰত পুনপটীয়াকৈ প্ৰধানমন্ত্ৰীয়ে কাইলৈ ভেকচিন দিয়াৰ শুভাৰম্ভণি কৰিব